ओम नमो भगवते वासुदेवाय नमस्कार मैं आचार्य विनय काश्यप प्रयाग एस्ट्रोलॉजी सल्यूशन और रिसर्च सेंटर पर आपनालोকক स्वागतम जनाइছো बंधुवर्ग আজি আমি দশমৰ লগত ৰিলেটেড বৃহস্পতিৰ ওপৰত আলোচনা কৰিম আৰু কি কৰ্ম কৰিলে আপোনালোকে সফলতা পাব তাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে যি সকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিও আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় বন্ধুসকল যি সকল দৰ্শক জ্যোতিষ শিকাৰ কাৰণে ইচ্ছুক তেওঁলোকক জনাও যে আমি জানুৱাৰী মাহৰ পৰা এখন নতুন এষ্ট্ৰলজি স্কুলৰ আৰম্ভ কৰিবলৈ গৈ আছো যাৰ নাম হ'ল আৰ্যভট্ট ফাউণ্ডেশ্যন অসম ব্ৰাঞ্চ আপোনালোকে যদি জ্যোতিষ শিকিবলৈ বিচাৰে তেনেহলে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে আমাৰ ফোন নম্বৰটো দিয়া আছে ডেসক্ৰিপচনত আহক তেনেহলে আজি আমি দশমত বৃহস্পতিৰ কি কৰ্ম হ'ব পাৰে তাৰ ওপৰত আলোচনা কৰিম সবজে লগ্নৰ পৰা দশম স্থান বা চন্দ্ৰৰ পৰা দশম স্থান যিটো স্থান বলি হ'ব সেইটোকে কৰ্ম কেন্দ্ৰ কৰি ল'ব লাগে ঠিক আছে আকৌ এবাৰ কৈ দিও দশমৰ লগ্নৰ পৰা দশম স্থান বা চন্দ্ৰ ৰাশিৰ পৰা দশম স্থান যিটোৱে বলি হ'ব আপোনাৰ কুষ্টিখনত সেইটোকে যদি কৰ্ম কৰি লয় তেনেহলে তাৰ পৰা আমি বিভিন্ন দিশত সাফল্যতা পাও চাওক লগ্ন বা চন্দ্ৰৰ দশমত যদি বৃহস্পতি দেৱতা যদি থাকে তেনেহলে তেনে জাতক বা জাতিকা নানাভাৱে বিভিন্ন দিশত সব ফালৰ পৰা ধন উপাৰ্জন কৰিবলৈ সক্ষম হয় বা বৃহস্পতি দেৱতাৰ যদি দশম স্থানত যদি দৃষ্টিও থাকে ঠিক আছে বৃহস্পতি দেৱতাৰ যদি দশম স্থানত দৃষ্টিও থাকে তথাপিও বিভিন্ন প্ৰকাৰৰ ফল জাতকে পায় যাৰ ফলত সেই কৰ্মফলৰ পৰা জাতকে নিজৰ জীৱনটো বহুত বেছিকে বহুত ভালকে চলাব পাৰে বৃহস্পতি যদি দশাপতি হয় তথাপিও ঠিক আছে বৃহস্পতি যদি দশমৰ অধিপতি হয় মন ৰাখিব ক্ষমা কৰিব দশাপতি নহয় দশমপতি বৃহস্পতি যদি দশমৰ অধিপতিও হয় তথাপিও বিভিন্ন ধৰণৰ ফল জাতকে পায় কিন্তু কি হ'ব গ্ৰহৰ বলাবলটো হিচাপ কৰি ল'ব বৃহস্পতি যদি বলি হয় তেনেহলেহে ৰিজাল্ট আহিব বৃহস্পতি যদি বল কম হয় তেনেহলে যিমানখিনি আমি ৰিজাল্ট আশা কৰো সিমান ৰিজাল্ট নাপায় যিকোনো গ্ৰহৰ ক্ষেত্ৰতে হওক বলটো প্ৰথমতে স্বীকাৰ কৰিব লাগিব সব কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব চৰকাৰৰ বিভিন্ন বিভাগত ঠিক আছে তেও মুখ্য মানে উচ্চপদস্থ ব্যক্তি হয় যেনে শিক্ষাবিদ হয় ৰাজনৈতিক বিভাগত তেওঁৰ খুব প্ৰভাৱ থাকিব দিৱানী বিভাগত প্ৰভাৱ থাকিব বিত্ত বিভাগ ঠিক আছে মন্ত্ৰী সভা বা যিবিলাক হায়াৰ অথৰিটি পোষ্ট আছে সেইবোৰ কামত তেনে জাতক বা জাতিকা নিয়োজিত হয় বৃহস্পতি যদি উচ্চ অৱস্থাত যদি থাকে বৃহস্পতি যদি স্বগৃহী হয় আৰু বৃহস্পতি যদি খুব বলৱান হয় তেনেহলে উচ্চপদস্থ ব্যক্তি হোৱাত তেওঁ কোনো ৰখাব নোৱাৰে বৃহস্পতি দেৱতা যদি ৰবি দেৱতাৰ লগত বা বৃহস্পতি দেৱতা যদি চন্দ্ৰ দেৱতাৰ লগত যদি একেলগে জুতি বান্ধি থাকে তেনেহলে আৰু তাতো যদি বৃহস্পতি দেৱতা বহুত বলৱান অৱস্থাত যদি থাকে তেনেহলে তেনে জাতক মেজিষ্ট্ৰেট হয় তেনে জাতক ডিচিআইডি হয় তেনে জাতক বিচাৰৰ ক্ষমতা থাকে তেওঁলোকৰ জুডিচিয়াৰী বিভাগত খুব বেছি ভাল ৰিজাল্ট কৰে তেনে জাতকে আৰু বুধ আৰু বৃহস্পতিৰ যদি একেলগে জুতি বান্ধি থাকে তেনেহলেতো আৰু ভাল হয় কিয় ৰাজনীতিৰ বিভাগত ধৰ্মনীতি ৰাজনীতি বা সমাজনীতি যিবিলাক তেওঁলোকে নীতি প্ৰয়োগ কৰে নীতি লগায় ৰাজনীতি ধৰ্মনীতি সমাজনীতি এই সকলোবোৰৰ সমালোচক হয় তেনে জাতক বা জাতিকা বা যিকোনো সংবাদ মাধ্যমৰ সম্পাদিকতা তেওঁলোকে স্থাপন কৰে তেওঁলোক এডিটৰ হয় তেনে যিকোনো নিউজ চেনেলৰ বা প্ৰিন্ট মিডিয়া হওক ইদাৰ আপোনাৰ ইলেক্ট্ৰনিক মিডিয়াই হওক তাত এডিটৰ হোৱা তেওঁলোকৰ যোগ্যতা থাকে বৃহস্পতি দেৱতা বহুত যদি দিব লাগে আপোনাৰ বহুত বেছি দিব পৰা যায় কাৰণ কি আটাইতকৈ শুভ গ্ৰহ বুলি আমি ধৰো আৰু এই বৃহস্পতি দেৱতা যদি
বলাবল বহুত বেছি থাকে, যদি নিজ প্ৰভাৱ নাথাকে, যদি নিজ গ্ৰহৰ দৃষ্টি নাথাকে, পাপী গ্ৰহৰ দৃষ্টি নাথাকে, আৰু দশম স্থানটো যদি পূৰ্ণ বলৱান হয়, বৃহস্পতি য'ৰ পৰা থাকে তাৰ পৰা পূৰ্ণ দৃষ্টি যদি পৰে, তেনেহ'লে বৃহস্পতি দেৱতাই তেনে জাতক বা জাতিকাক যথেষ্টখিনি আপলিফ্ট দিয়ে। কিন্তু কণ্ডিশ্যন এটা কি, দশা অন্তৰ্দশা চাব লাগিব। ঘটনা এটা ঘটিবৰ কাৰণে এটা সময় লাগে, আৰু সেই সময়টো আমাক নিৰ্ধাৰিত কৰিব দশা অন্তৰ্দশাই। ঠিক আছে, আৰু দশা অন্তৰ্দশাৰ ভিতৰত আপোনালোকে চাব যে গ্ৰহবিলাক কিমান বলি অৱস্থাত আছে, সকলো দিশৰ পৰা চাব লাগিব। নৱাংশ, চটবল, হৰবৰ্গ, শয়নজ অৱস্থা, বৃদ্ধ বাল্য অৱস্থা, আটাইবোৰ দিশ চাই চিতি তেতিয়া আমি যদি গ্ৰহটো বলি যেন পাওঁ, তেনেহ'লে জাতকে 100% ৰিজাল্ট পাব। আৰু যদি গ্ৰহটো যদি বল কমো আছে, তথাপিও ষ্টনৰ মাধ্যমেৰে হওক বা পূজা পাতলৰ মাধ্যমেৰে হওক, মন্ত্ৰ উচ্চাৰণৰ মাধ্যমেৰে হওক, সেই গ্ৰহটোক বল দিব পৰা যায়। মনত দেখিব, মাৰক গ্ৰহ হ'ব নালাগে। দশমৰ বৃহস্পতি যদি মাৰক নহয়, মাৰক হ'লে জাতকে কষ্ট পাব, কৰ্ম ৰিগাৰ্ডিং প্ৰব্লেম পাব। আৰু যদি বৃহস্পতি শুভ হয়, তেনেহ'লে খুব ভাল ৰিজাল্ট কৰিব। মাৰক হ'লেও দান দক্ষিণা আদিৰ দ্বাৰা গ্ৰহটো শান্ত কৰি থ'ব, যাতে যিমানখিনি মাৰকতা দিব লাগিছিল, জাতকে যিমানখিনি মাৰকতা পাব লাগিছিল, যাতে সিমানখিনি নাপায়। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।